অঙ্গীকার ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰম' বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰম'ত বাৰু আমি কি দেখিবলৈ পাইছোঁ, আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ জুবলি বান্ধৱীগৰাকী কৈ আছিলে, তুমি সকলোবোৰ গম পোৱাৰ পিছতো কেনেকৈ তাৰ হকে কৈ থাকিব পাৰিছা, তুমি কি মোক ভাল নোপোৱা। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ মৃন্ময় পিংকীক কৈ আছিলে, কি হ'ল আজি ৰাতিপুৱাই ৰণচণ্ডী মূৰ্তি ধৰিছা যে, তেতিয়া পিংকীয়ে মাত দিছে এইজনী থাকিলে মোৰ শান্তি ভংগ হয়। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ আদ্যাই আদি কৈ আছিলে, এয়া আদ্যা মই নথকাত মোৰ ধুনুৱে তোমাক চাবা কিন্তু ছাৰ, টুপইণ্টে যাতে তাইক পেলাই নিদিয়া আৰু এই ঠাইত যাতে কোনেও নবহে হা। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।